নমস্কাৰ মই উৎপল স্ক্ৰীণত এখন গ্ৰাফিক্স আৰু গ্ৰাফিক্সৰ পিছফালে এটা কণ্ঠ সেই কণ্ঠটো আপোনালোকে এতিয়ালৈকে হয়তো হাজাৰ হাজাৰবাৰ শুনিছে আৰু সেই কণ্ঠটো আপোনালোকে নিশ্চয় চিনিও পায় কিন্তু সেই কণ্ঠ আৰু এই গ্ৰাফিক্সৰ মাজত কি সম্পৰ্ক সেয়া কোৱাৰ পূৰ্বে আপোনালোকে এই গ্ৰাফিক্সৰ পিছফালৰ পৰা অহা কণ্ঠটো কাৰ এবাৰ শুনক আৰু ইয়াত কি কোৱা হৈছে সেয়াও শুনক আৰু ত্ৰিছ ছেকেণ্ডৰ পাছত পুনৰ ঘূৰি যাম আলোচনাৰ মাজলৈ आज निराशा की गर्त में डूबा हुआ है जिस तेजी से रूपये की कीमत टूटती गई है गिरावट आई है दूसरी तरफ सरकार की तरफ से एक भी कदम लिया गया हो ऐसे कोई संकेत नजर नहीं आ रहे कभी कभी तो लगता है कि दिल्ली सरकार और रूपये के बीच में कंपटीशन चल रहा है किसकी आबरू तेजी से गिरती चली जा रही है इस प्रकार से रुपया इतनी तेजी से गिर नहीं सकता क्या कारण है हिन्दुस्तान का रुपया पतला होता जा रहा है কণ্ঠটোৰ পৰিচয় আপুনি নিশ্চয় পালে যাৰ কণ্ঠই তেওঁৰ পৰিচয় নাম নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী এই গ্ৰাফিক্সত কোৱা হৈছে যে ডলাৰৰ তুলনাত ভাৰতীয় টকা কেনেকৈ অৱনমিত হৈ প্ৰতি ডলাৰৰ তুলনাত আশী টকা পাৰ হ'ল অৰ্থাৎ অফকী বাৰ আশী পাৰ সেয়ে মানুহে এতিয়া প্ৰশ্ন কৰিছে নৰেন্দ্ৰ মোদীক কিয়নো আপোনালোকক যি কণ্ঠ শুনোৱালো সেই কণ্ঠ আপোনালোকে আজিৰ পৰা প্ৰায় আঠ ন বছৰৰ পূৰ্বেই শুনিবলৈ পাইছিল তেতিয়া তেওঁ আছিল গুজৰাটৰ মুখ্যমন্ত্ৰী তেওঁ বিচাৰিছিল দেশৰ প্ৰধানমন্ত্ৰী হ'বলৈ সেয়ে তেওঁৰ উচ্চাকাংক্ষা পূৰণ কৰিবলৈ গুজৰাটৰ পৰা তেওঁ ৰণসংকাৰ দি তেতিয়াৰ প্ৰধানমন্ত্ৰী মনমোহন সিঙক লক্ষ্য কৰি তেওঁ প্ৰশ্ন কৰিছিল যে ডলাৰৰ তুলনাত টকাৰ এই অধোগতি কিয় ইয়াক কেনেকৈ প্ৰতিৰোধ কৰা যায় কিন্তু আজি যেতিয়া ডলাৰৰ তুলনাত টকাৰ মূল্যই সৰ্বনিম্ন স্তৰ পালেগৈ এতিয়া দহ পইচাও ইয়াক প্ৰতিৰোধ কৰিবলৈ নৰেন্দ্ৰ মোদী সফল হৈছেনে দেশৰ সাধাৰণ জনতাই এই প্ৰশ্ন উত্থাপন কৰিছে ভাষণৰ কিছু অংশ আমি আপোনালোকক পুনৰ এবাৰ শুনোৱাম গ্ৰাফিক্সৰ পিছফালৰ পৰা নিগৰিত সেই কণ্ঠৰ ব্যক্তিগৰাকীকো আপোনালোকে দেখিবলৈ পাব তেতিয়া তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল দেশৰ প্ৰধানমন্ত্ৰী আছিল তেতিয়া মনমোহন সিং দুহেজাৰ বাৰ চনত যেতিয়া এক ডলাৰৰ বিপৰীতে ভাৰতীয় টকাৰ মূল্য ঊনপঞ্চাছ টকা আছিল আৰু আজি যেতিয়া সেই মূল্যই আশী টকা অতিক্ৰম কৰিলে তেতিয়াৰ মুখ্যমন্ত্ৰী আৰু এতিয়াৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি ক'লৈ গ'ল তেতিয়া টাকার মূল্যক লৈ ইমান চিন্তা ব্যক্ত করা নরেন্দ্র মোদি আজি টাকার মূল্য 80 টাকা অতিক্রম করার পাশতেও গলেগল হুনক তেতিয়ার মুখ্যমন্ত্রী নরেন্দ্র মোদি কি কৈছিল জিস তেজি সে রুপিয়ে কি কিমত टूटती गई है गिरावट आई है और दूसरी तरफ 3 महीने में सरकार की तरफ से एक भी कदम लिया गया हो ऐसे कोई संकेत नजर नहीं आ रहा কিন্তু আজি যেতিয়া তেওঁ প্ৰধানমন্ত্ৰী হ'ল তেওঁ পাহৰি থাকিল এইসমূহ কথা সেয়ে মানুহে এতিয়া এই ভাষণসমূহ বিচাৰি উলিয়াই মনত পেলাই দিবলৈ চেষ্টা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তেতিয়া নৰেন্দ্ৰ মোদীয়ে কৈছিল যে টকাৰ মূল্য যি ধৰণেৰে অৱনমিত হ'বলৈ ধৰিছে আৰু চৰকাৰ যি ধৰণেৰে উদাসীন হৈ আছে সিয়ে দেশক কিমান লোকচান কৰিব সেই সন্দৰ্ভত তেওঁ কি কৈছিল সেয়াও আপোনালোকে শুনি লওক रुपया कमजोर होता जा रहा है विश्व व्यापार में भारत टिक नहीं पाएगा हमारे व्यापारी जो माल बाहर भेजते हैं हमारे व्यापारी जो माल बाहर से लाते हैं इस बोर्ड को सह नहीं पाएंगे इवन भारत सरकार जो चीजें लाती है भेजती है उसको सहना मुश्किल हो जाए सको कथा जाने प्रधानमंत्री नरेन्द्र मोदी किंतु एक सकोबूर कथा जानी आज नीरव एगी प्रधानमंत्री चौध सन पूर्वे नरेन्द्र मोदी एक प्रकार खंगत अग्निशर्मा तर प्रधानमंत्री मनमोहन सिंह उत्तर विचारी मनमोहन सिंह सुनक नहीं होता मित्रों में बैठा हूं मुझे मालूम है इस प्रकार से रुपया इतनी तेजी से गिर नहीं सकता अरे नेपाल का रुपया नहीं गिरता है बांग्लादेश की करेंसी नहीं गिरती है पाकिस्तान की करेंसी नहीं गिरती श्रीलंका की करेंसी नहीं गिरती क्या कारण है हिंदुस्तान का रुपया पतला होता जा रहा है তেতিয়া এক দলৰ বিপৰীতে ভাৰতীয় টকা ঊনপঞ্চাশ টকা হৈ থাকোতে এই উত্তৰ বিচাৰিছিল নৰেন্দ্ৰ মোদীয়ে আৰু আজি প্ৰধানমন্ত্ৰী কোন তেওঁ নিজেই তেওঁ উত্তৰ কোনে বিচাৰিব আৰু উত্তৰ দিব কোনে উত্তৰ দিয়া মানুহ কোনো নাই আৰু টকাৰ মান ক্ৰমাৎ নিম্নগামী হৈ গৈয়ে আছে